নমস্কাৰ প্ৰাগ লাইফষ্টাইললৈ মই ৰিম্পি আপোনালোক আটাইকে স্বাগতম জনাইছো কোৱা হয় ভালপোৱাত হৃদয় ভাঙে পিছে চিকিৎসা বিজ্ঞান অনুসৰি ভালপোৱাত নহয় এবিধ বিশেষ ৰোগৰ বাবেহে আপোনালোকৰ হিয়া ভাঙে কি এই ৰোগ আৰু এই ৰোগৰ লক্ষণসমূহ কি কি এই সন্দৰ্ভত সজাই আনিছো আজিৰ প্ৰাগ লাইফষ্টাইল এই ৰোগটোক চিকিৎসকৰ ভাষাত কোৱা হয় ব্ৰকেন হাৰ্ট চিণ্ড্ৰম 1990 চনত জাপানৰ ব্ৰকেন হাৰ্ট চিণ্ড্ৰম ৰোগটো চিনাক্ত কৰা হৈছিল দ্য মিৰৰৰ মতে যেতিয়া এজন ব্যক্তিয়ে হঠাৎ আৱেগিক মানসিক চাপ শোক অথবা ভয়ৰ সন্মুখীন হয় তেতিয়া তেওঁৰ হৃদযন্ত্ৰৰ পেশীবোৰ দুৰ্বল হৈ পৰে আৰু হৃদযন্ত্ৰৰ স্নায়ুৰ অধিক চাপ থাকে অত্যধিক চাপৰ বাবে স্নায়ুবোৰ দুৰ্বল হৈ পৰে ইয়াৰ ফলত হাৰ্ট এটেকৰ সম্ভাৱনা বৃদ্ধি পাব পাৰে যেনে কোনোবাই যদি বিশেষ কাৰোবাক হেৰুৱাই পেলায় আৰু সেই সময়ত তেওঁ অনুভৱ কৰা বেদনাখিনি তেওঁ আৱেগিকভাৱে ভাগি যায় তেতিয়া তেওঁক এই ৰোগে দেখা দিব পাৰে পিছে এই ৰোগৰ লক্ষণসমূহনো কি কি বুকুৰ বিষ উশাহ লোৱাত অসুবিধা খামচি ওলোৱা মূৰ ঘূৰোৱা ইত্যাদি লক্ষণে যদি আপোনাকো দেখা দিছে তেন্তে অচিৰেই আপুনি কাষ চাপক চিকিৎসকৰ গতিকে এইসমূহ লক্ষণে আপোনাকো দেখা দিছে নেকি যদিহে আপোনাকো দেখা দিছে তেন্তে পলম নকৰি আপুনি অচিৰে চিকিৎসকৰ কাষ চাপক আৰু ইয়াৰ লগে লগে আজিৰ প্ৰাগ লাইফষ্টাইলৰ পৰা মই ৰিম্পিয়ে বিদায় লৈছোঁ কিন্তু আপোনালোকে অধিক বাতৰিৰ বাবে চাই থাকিব প্ৰাগ নিউজ ডিজিটেল